নমস্কাৰ মৌচুমী কুকিং ডায়েৰী এণ্ড ব্লগৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোবোৰ ভালে কুশলে আছে আৰু আজি আপোনালোকৰ ওচৰলৈ এটা স্নো ব্লগ লৈ আহিছোঁ। যোৱাকালি খুব ধুনীয়া স্নো পৰিছিলে, মানে বহুতেই স্নো পৰিছিলে। মই তেতিয়া গৈছিলোঁ বাহিৰলৈ আৰু লগত খেলিবলৈ বুলি, তেতিয়া ব্লগটো সিমান কণ্টিনিউ নকৰিলোঁ, জাষ্ট দুটা এটা ভিডিঅ' লৈ আৰু গুচি আহিছোঁ। আৰু মই এতিয়া বাহিৰলৈ যাম, অকণমান ফটো উঠিম আৰু বৰফ কমি গৈছে। মই এতিয়া নেক্সট দিনাৰ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু যিহেতুকে বৰফ কমি গৈছে নেক্সট দিনা মই খুব ধুনীয়া ধুনীয়া মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, অকণমান ফটো উঠিম বাহিৰত আৰু খুব ধুনীয়া ধুনীয়া জেগাত আপোনালোকক দেখাম। আশা কৰোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো ভাল পাব। আৰু আমি গোটেইবিলাকে স্নোত ফটো উঠিবলৈ যাম, স্নো খেলিবলৈ যাম না। আৰু ইয়াৰ নেক্সট দিনা স্নো পৰাৰ নেক্সট দিনাখন খুব ধুনীয়া ৰ'দ দিলে বহুতে ভাল লাগে। আৰু এতিয়া আমি ওলাই আহিছোঁ বাহিৰত চাবলৈ আৰু মানুহবোৰে ইয়াত চাফা কৰাত লাগিছে, চব ৰাস্তা নিজৰ নিজৰ ঘৰ যাৰ আছে সেইবোৰো চাফা কৰাত লাগিছে পূৰা। আৰু এই আৰুচি খুব এনজয় কৰিছে, সি বহুত ভাল পাইছে। এনেওতো ৰুমতে থাকে ন, আৰু এইবোৰ হৈছে স্নো ফ্ল'ৱাৰ আৰু এওঁলোকৰ নিজা নিজা এইদৰে থাকে। আৰু ডাঙৰ ডাঙৰ জেগা হ'লে ডাঙৰ ডাঙৰ স্নো ফ্ল'ৱাৰ থাকে, সৰু সৰু মানুহৰ ৰাস্তাবোৰৰ কাৰণে এইদৰে স্নো ফ্ল' কৰে। আৰু এয়া খুব ধুনীয়াকৈ এইবিলাক এইদৰে বৰফবিলাক কাটি গৈ থাকে, এইবিলাক বহুত কষ্টৰ কাম কিন্তু এওঁলোকৰ। আৰু এয়া চবেই একদম ক্লিনিঙত লাগি গৈছে আৰু আমি এয়া চাবলৈ আহিছোঁ। আৰু ঠাণ্ডা সিমানো নাই, আজি -9 -10 আছে। আৰু আমি এয়া অকণমান চাবলৈ আহিছোঁ আৰু এই আৰু চব পূৰা পিন্ধাই মেলি আনিছোঁ, যিয়ে নহওক সি ঠাণ্ডা পাব বুলি। আৰু ষ্টৰ্ম যোৱাৰ পিছত ৰ'দ দিলে খুব ধুনীয়া লাগে, একদম পৰিৱেশটো চাবলৈ খুব ধুনীয়া লাগে। খুব ধুনীয়া ৰ'দ আজি, খুব ধুনীয়াই ৰ'দ একদম। কিন্তু এই ষ্টৰ্মত বহুত এক্সিডেণ্ট হয় আৰু তো সেইটো এটা বাহিৰত ওলাই যোৱা বহুত প্ৰব্লেম। গাড়ীবিলাক একদম পূৰা বৰফেৰে ঢাক খাই গৈছে আৰু এয়া বৰফত খেলি আছে। এয়া ফ্ৰণ্টৰে তাৰ সিহঁতৰ ল'ৰা এটা আছে, সি বৰফত খেলি আছে আৰু আৰুচে চাই আছে। আচলতে সি চাবলৈ খুব ভাল পাইছে। আৰু তাৰ জানা হোৱাৰ পিছত মানে এয়া তাৰ ফাৰ্ষ্ট আজি স্নো এইদৰে দেখিছে সি, আৰু একদম একাঠো হৈছে, দেখিছে একাঠোতকৈও বেছিয়ে হৈছে বুলি ক'ব লাগিব। আৰু পূৰা ডুবিয়ে যায় আৰু কঁকাললৈকে হৈছে, ইমান জমা হৈ গৈছে বৰফবোৰ। আৰু চৰ চাওক পূৰা গোটেই ইয়াতে দিয়কচোন, বহাই তাক খুৱাই দিয়কচোন। আৰু আৰুচি খুব মজা পাইছে একদম। তাক ভালদৰে পিন্ধাইও আনিছোঁ, কিন্তু তাক একদম 4-5টা লেয়াৰ পিন্ধাই আনিছোঁ, য'ত নেকি নি ঠাণ্ডা নাপায়। আৰু তথাপি বহুত সময় থাকিলে বহুত ঠাণ্ডা পায়, কাৰণ ঠাণ্ডাটোতো আছেই। আৰু এয়া সি খুব এনজয় কৰিছে একদম, মানে বৰফত বাগৰি খেলিছে। সি লগত ময়ো বেছি এনজয় কৰিছোঁ তাৰ লগতে আকৌ। আৰু মই স্নোমেন বনাবলৈ ট্ৰাই কৰি আছোঁ, কিন্তু স্নোমেন বনোৱা ইমান সহজ নহয়। মই ট্ৰাই কৰি আছোঁ, বহুত দেৰি ট্ৰাই কৰাৰ পিছত গৈ যি অকণমানি এটা, যিহে মানে স্নোমেনৰ একো হোৱাই নাই, তথাপি কিবা কৰি এটা আৰুচৰ কাৰণে বনাইছোঁ। আৰু মই একদম বহুত দেৰি ট্ৰাই কৰিছোঁ, তাৰপিছত অকণমানি এটা কিবা বনাবলৈ পাৰিছোঁ আৰু স্নোমেন টাইপৰে। আৰু এই আৰুচক ফটো উঠাই আছে দেউতাকে, আৰু তাকে এয়া বৰফ পেলাবলৈ দি আছোঁ এইদৰে। আৰু লগতে মইতো ফটো উঠাত খুব মানে এক্সপাৰ্ট, গতিকে ময়ো এইদৰে উঠি আছোঁ আৰু ফটো। আৰু আৰুচক চাওক, এয়া তাক ইয়াতে দিছোঁ শুৱাই, একদম পূৰা মানুহটো গোটেই ডুবি গৈছেগৈ। আৰু সি এইদৰে বহুত মানে এনজয় কৰিছে। আৰু তাক এইফালে খেলিবলৈ দি এইফালে মই ফটো উঠাত লাগিছোঁ, আকৌ তাৰ লগত এয়া বৰফ উৰুৱাওৱেই আৰু দেউতাকে ফটো তুলি আছে দুটাকে। আৰু আচলতে এইবোৰে মানে ভাল লগা মুহূৰ্ত। আৰু আৰুচৰ লগত যিয়ে নহওক অনবৰ ৰুমতে থাকে, গতিকে তাক বাহিৰত ওলাই আনি অকণমান বৰফতে হওক এইদৰে খেলিছে সি নিজে। এইফালে মই ফটো উঠিছোঁ, কিন্তু মানে কি তাৰ ওপৰতো লক্ষ্য আছে, ফটো উঠি আছোঁ আৰু তাকো চাইছোঁ। কিন্তু সেইটোৱে আৰু ভাল লাগে, নহ'লেতো ৰুমত থাকি আৰু কি সদায় একেদৰে থকা হয় আমাৰ। কিন্তু এইদৰে এদিন ওলাই আহিলে সিও বহুত ভাল পায় আৰু মোৰো বহুতেই ভাল লাগে, কাৰণ আমিও নোলাওঁ ন, ৰুমতে থাকি আমাৰো বহুত আমনি লাগি যায়। আৰু অলৰেডি মোৰ এয়া স্নোমেন কিবা কৰি হৈ গ'ল, ৰ'ব দেখাই আছোঁ আপোনালোকক।
কি বনালো এটা এইয়া ফাইনেলি স্নোমেন হৈ গ'ল চাওক স্নোমেনৰ অৱস্থা একদম মানে চুটি চাপৰ স্নোমেন আৰু এয়া মই ঘৰৰ পৰা গাজৰ আৰু লং লৈ আনিছিলোঁ আইচ বনাবলৈ আৰু আৰুচে খুব ফূৰ্তি পাইছে ন তাৰ কাৰণে লৈ আনিছিলোঁ আৰু এইদৰে বনাই আৰু একদম আমি দুটাই যে বাগৰি বাগৰি খেলিছোঁ আৰু দেখিছে আপোনালোকে এইদৰে আৰু ইয়াতে মই শুই ফটো উঠিছিলোঁ এইটো মোৰ গাৰ চিন চাওক আৰু এইয়া আমি একদম খেলি আছোঁ পূৰা আৰুচেও খেলিছে পূৰা That's Arush. আৰু স্নো পৰাৰ পিছদিনাখন এয়া গাড়ীৰ অৱস্থা চাওক জুয়ে উদোৱা নাই আৰু আমি এতিয়া অকণমান কৰবালৈ গধূলি যাম কাৰণে আহি গাড়ীখন চাফা কৰিবলৈ বুলি ওলাইছোঁ আৰু আৰুচে স্নো পেণ্টেৰে বহুত কষ্ট পাইছিলে তাক কাপোৰ চাপোৰ অকণমান চেঞ্জ কৰাই দিছোঁ লাইক স্নো পেণ্টটো খুলি দিছোঁ আৰু সি চাই আছে আচলতে সি দেউতাকক চাবলৈ আহিছে খুব ভাল পায় সি এইবোৰ চাই দেউতাকে গাড়ী চাফা কৰি আছে আৰু সি চাই আছে এইবোৰ মানে এইদৰে স্নো পৰিলে এইবোৰ স্নো চাফা কৰোঁতে সিমান এটা কষ্ট নাই যদি টেম্পাৰেচাৰ বহুত নাথাকে যদি টেম্পাৰেচাৰ বহুত কম থাকে আচলতে তেতিয়াহ'লে বহুত কষ্ট হয় একদম পূৰা গ্লাছবোৰত একদম বেয়া লেয়াৰ পৰি যায় একদম আইচি হৈ যায় তেতিয়া দিগদাৰ হয় নহ'লে এনেকুৱাকৈ স্নো পৰাৰ টেম্পাৰেচাৰ সিমান কম নাথাকিলে একো সিমান কষ্ট নাই বাছ গুচাব লাগে আৰু তথাপিতো কষ্ট আছে একদম বহুত মোটা লেয়াৰ হৈ গৈছে আৰু এওঁ চাফা কৰি আছে আৰু সে অকণমান কিবা কিবি খেলি আছে আৰু সেইফালে আৰু ইয়াতে ঠাণ্ডাৰ দিনতে এইদৰে বহুত কষ্ট আচলতে বাহিৰত যাবলৈ কষ্ট ৰুমত থাকিবলৈ ইমান একো কষ্ট নাই আৰু মানে বাহিৰত যাবলৈ বহুত কষ্ট বাহিৰত যোৱাৰ আগত এইকেইদিন মানে সদায়ে এইদৰে বৰফ থাকে গতিকে বৰফ চাফা কৰিব লাগিব আৰু যোৱাৰ আধা ঘণ্টামান আগতে আহি বৰফ থাকিলে বৰফবোৰ চাফা কৰিব লাগিব গাড়ী চলাই থৈ দিলে অকণমান গৰম হৈ যায় অকণমান পিছত কিন্তু এওঁৰ বহুত কষ্ট হয় আমি বাৰু গাড়ীত গৰম হোৱাৰ পিছতে আহি বহোঁ এওঁ আৰু আহি চাফ চিকুণ কৰি একদম পূৰা ৰেডি কৰিব লাগিব গতিকে ক'ৰবাত যোৱাৰ আৰু 40-50 মিনিট আগতে আহি গাড়ী পূৰা প্ৰিপেয়াৰ কৰিব লাগিব আৰু আৰুচেও ক্লিন কৰিছে এয়া দেউতাকৰ লগত সি বহুত ভাল পায় এইবোৰ কৰি গতিকে এইকাৰণে তাক অনা হৈছে যিহেতুকে ঠাণ্ডাটো অকণমান কম আছিলে সেইকাৰণে অনা হৈছে তাক আৰু এয়া হৈ গ'ল আমি এতিয়া ভিতৰলৈ বুলি যাওঁ আৰু বহুত ঠাণ্ডা লাগিছে বহুত দেৰি আছোঁতো অকণমান ঠাণ্ডা বেছি লাগিছে আৰু এয়া গৈ মেলি আৰু আপোনালোকক লগ পাই আছোঁ বহুত ঠাণ্ডা হৈ গৈছে বাহিৰত আৰু এই ঘৰত সোমাই এতিয়া চেঞ্জ কৰিম কৰা নাই বাহিৰত বহুত ঠাণ্ডা হৈ গৈছে একদম ভৰি চৰি ঠাণ্ডা হৈ গৈছে আৰু ঘৰত গৰম আৰু সকলোৱে সুধি থাকে কি ঘৰত ইমান ধুনীয়া কেনেকৈ মানে আমি চুৱেটাৰ নিপিন্ধাকৈ থাকোঁ বহুতৰে এইটো প্ৰশ্ন তো মই দেখাইছোঁ কিহৰ কাৰণত ঘৰবিলাক মানে একদম ধুনীয়া গৰম হৈ থাকে ইয়াতে হিটাৰ ঘৰত এইদৰে খুব ধুনীয়াকৈ হিটাৰ প্ৰচেছ আছে এয়া দেখিছেনে এয়া হিটাৰ আৰু এই হিটিং চিষ্টেমটো সকলোতে বেলেগ বেলেগ ধৰণৰ থাকিব পাৰে আমাৰ ইয়াতে এই ধৰণৰ ৰড দিয়ে গোটেই ঘৰৰ ৱালবোৰত লাইক 2-3খন ৱালত ৰুম যিমান ডাঙৰ সিমান ডাঙৰ হিচাপে দিব আৰু এইটো হ'ল বইলাৰ চিষ্টেম বুলি কয় ই গৰম পানীৰ জৰিয়তে ভাপ উৎপন্ন কৰি ৰুমবিলাক গৰম কৰে আৰু পানীটো যেতিয়া গৰম হৈ এই যে আছে এই ৰডডালৰ মাজেৰে ৰেডিয়েটৰৰ মাজেৰে যেতিয়া পানীটো প্ৰবাহিত হয় তেতিয়া ই গৰম বায়ু গৰম বতাহ এৰি দিয়ে গৰম পানীৰ ভাপ এৰি দিয়ে যিটো চকুৰে মনিব নোৱাৰি কিন্তু হাতখন দিলে অনুমান কৰিব পাৰি কিন্তু এনেকুৱা গৰম নহয় যে আপোনালোকৰ হাতটো পুৰিব খুব ছেফটি আৰু খুব ধুনীয়া গৰম হয় আৰু এইবোৰ ইলেক্ট্ৰিচিটিৰ থ্ৰুৰে চলে বিলবোৰ এপাৰ্টমেণ্টে কেতিয়াবা বহন কৰে ক'ৰবাত নকৰে আৰু আমি ইয়াৰে টেম্পাৰেচাৰো মেইনটেইন কৰিব পাৰোঁ মেইনটেইন কৰাৰ কাৰণে আছে আৰু হিটটো মেইনটেইন কৰিবৰ বাবে ইয়াৰ ৰেগুলেটৰ দিয়া হয় 50 পৰা 85লৈ থাকে 60 পৰা 80 ভিতৰত ৰাখিব লাগিব একদম কমাব নোৱাৰি ঠাণ্ডাৰ দিনত কিন্তু আৰু এতিয়া 2টা বাজিলে আৰু চকু কিবা এটা খুৱাওঁ আমিও খাই বৈ লওঁ ৰন্ধা বঢ়া আছে গতিকে আজি ভিডিঅ'টো মই ইয়াতে শেষ কৰোঁ আশা কৰিছোঁ আপোনালোকে মোৰ এইবাৰৰো স্নো ভিডিঅ'টো ভাল পাইছে আৰু যোৱাবাৰৰ স্নো ভিডিঅ'টো যদি চোৱা নাই মোৰ আই বাটনত চাই ল'ব পাৰে তেতিয়াহ'লে মোৰ নেক্সট এটা ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই থেংক ইউ ভেৰি মাছ